আকাশবাণী গুৱাহাটী নিবেদন কৰিবলৈ লোৱা হৈছে আমাৰ দেওবৰীয়া নাট্যানুষ্ঠান। ওহে শ্ৰোতা হব, নমস্কাৰ নমস্কাৰ। ইতিপূৰ্বে ঘিনাই খাতোলাৰ সংগে শ্ৰোতা হব পৰিচিত হৈ আছে। এইক্ষণে সংক্ষিপ্তে স্মৰণ কৰিতে পাৰি যে ঘিনাই খাতোলা পত্নী পুত্ৰ বধু বন্ধু সবাৰো ওপৰে বিতুষ্ট বিতুষ্ট যৌৱন চঞ্চল তৰুণৰ কাৰ্যে। অতএব যেহি স্থানে ঘিনাই খাতোলা সেই স্থানে বিতৰ্ক সূচনা, পরিণামে কাহিনীর ভয়ঙ্কর পরিসমাপ্তি। এই চতুর্থ খণ্ডে ঘিনাই খাতোলাক কি মতে নীলু চক্রবর্তী প্রস্তুত করি আছে, এটিবার শুনহ বুঝহ অন্তরে আইস আইস বুলিয়া দুঃখ করহ। এই ঘিনাই খাতোলার ইতিবৃত্ত নিবেদন হই আছে। চিনি নেকি হে কত পালি মানে হেৰি চিনি নে নিমখ হেৰি কেৰি এই কঁকালৰ বিষটো আজি আকৌ ধৰিল নহয় তাহ মাৰি আহি পেলাই। ও দেখিছানে মোৰ চৰ খোৱা মন, দেউতাক মই কথা এটা ক'বলৈ পাহৰিছিলোৱে দেউতা। ৰচোন ৰ ৰ ৰ এই দেউতা হেৰিবোৰ কি অথনি দেউতা সতাহি এপৰমান বহিলেহি। মই ক'লো বোলো দেউতাক কেনিবা ওলাই গ'লে দেউতা সহজে নুঘূৰে আৰু। সতাই বোলে বৰ ইম্পৰ্টেণ্ট কথা এটা আছিলোঁ। মই বোলো মোকে কওক, মই দেউতাক ক'ম। সতাই বোলে গেলাই তেন্তে তই নাপাহৰিবি, এই মোৰ ঘৰত আজি ৰাইজ বহাবলৈ ঠিক কৈছোঁ। মই বোলো গেলাই দেউতা এইবিলাক কথা ঘূৰোৱা পলিটিক্স মোৰ লগত নচলিব, কিন্তু মই কৈ দিছোঁ থৈলাত এইবোৰ কি সেয়া মানে কম জানো এতিয়া। তাখন দেখিছেনে নাই হাতত? দেখিছোঁ মোক কিন্তু পিছত দেউতা কি এইবোৰ সাৰ দেউতা সাৰ কি সাৰ মেনিয়ৰ সাৰ দেউতা ক'ৰ পৰা আনিলি? সাৰ অফিচৰ পৰা। কাৰ হুকুমত আনিছ? কাৰ হুকুমত আনিছ? সৰু বাবুৰ আপোনাক ক'বলৈ মানা কৰিছে দেউতা। খালে ইহঁতে জীয়াই থাকোঁতে মোৰ মূৰটো চুবাই খালে। কিয় আনিবি সাৰ? তই কিয় আনিবি মোৰ বিনা হুকুমত? সেয়া এতিয়া দুখটো পৰিল নহয় গেলাৰ ওপৰত আহি। ঘৰখনত মই কাৰ হুকুম মানিম, কাৰ হুকুম অমান্য কৰিম? মোৰ হুকুম মানিব লাগিব। হয় দেউতা হয় দেউতা, মই সৰুবাবুক তেতিয়া কৈছিলো বোলো দেউতাৰ হুকুম নহ'লে মই যাব নোৱাৰোঁ, কিন্তু শুনিলেহে ভৰিৰ পৰা হাৱাই চেণ্ডেলৰ পাত খুলি আহিল নহয় খেদা মাৰি, বোলে বাপেৰৰ হুকুমে হুকুম, হে আমাৰ হুকুম হুকুমেই নহয়। ক'ত আছে কুলাংগাৰ? হে মাত তাক তেতিয়া হুকুম জাৰি কৰে। ঘৰত নাই দেউতা। আয়ক মাত আচল শকুনি আছে নহয়, এতিয়া তাপ মাৰিছে। আই ভাতনিখনিক আহিছে, এতিয়া আহিব নোৱাৰে দেউতা। ঠিক আছে ল বল, মৰ কুচিয়াৰ হাড় পুখুৰীত ভেচাই দিমগৈ। অ' দেউতা সৌ আহিছে। কোনটো? সৰু বাবু আহিছে হৌ। অ' দেউতা আপুনি মোক বচাব দেই। ঐ দেউতা, ঐ ফুলবাবু এপিনা। কি কি হ'ল? এই সাৰবোৰ কাৰ মূৰত ভৰণ দিবলৈ অনাইছ? খেতিত। খেতিত? চৰকাৰী সাৰ খেতিত? কাৰ খেতিত? আমাৰ খেতিত। খেতি তই কৰ? হে কাহানিবা পথাৰৰ বোকা গুচকি পাইছনে? ৰকেট তৈয়াৰ কৰা বৈজ্ঞানিক কেইজনেও চন্দ্ৰত ভৰি দি পোৱা নাই দেউতা, তথাপি ৰকেটৰ দ্বাৰা মানুহ পঠিয়াই চন্দ্ৰত নমাই আনিলে। আও এ তইতো দেখিছোঁ মহাপণ্ডিত হলিও সৰু বাপু, তলে তলে যে তই ইমানখিনি উধাইছ। সেইবোৰ কথা বাদ দিয়ক দেউতা, এইবাৰ আমাৰ খেতিত সাৰ দিব লাগিব। মানে? অঁ, প্ৰথমতে এপুৰা মানুহত এক্সপেৰিমেণ্টেল বেচিছত সাৰ দি চাব লাগিব। ৰচোন ৰ ৰ ৰ ৰ এই মাজতে তই কি শব্দটো কলি? এ কি এক্সপেৰিমেণ্টেল অৰ্থাৎ পৰীক্ষামূলকভাৱে। পৰীক্ষামূলকভাৱে হিৰো পৰীক্ষা আৰু কিমান কৰ? এ খবৰৰ কাগজখন মেলিলেই দেখিবা এঠাইত নহয় এঠাইত এই শব্দটো থাকিবই থাকিব। শিক্ষাৰ ক্ষেত্ৰত এক্সপেৰিমেণ্ট,
পরীক্ষা পদ্ধতির উপর এক্সপেরিমেন্ট, জন্ম নিয়ন্ত্রণের নিচিনা একটা পাপ কার্যটো এক্সপেরিমেন্ট, আনকি বোমা বিস্ফোরণতো এক্সপেরিমেন্ট, হয়নে? এই এই শব্দটো আর কিমান কাল চলি চলি এসোপার মূরবুর খাই থাকিব? নাই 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 নাই, নহব, মোর মাটিত সার প্রয়োগ করে এক্সপেরিমেন্ট চলাবর কোনো আবশ্যক নাই। গোবর আছে খেতির উৎকৃষ্ট সার, মই গোবর দিম, খেতি হলে হব নহলে নাই। কিন্তু দেউতা, এই আও পুরনি পদ্ধতিতে খেতি করে গৃহস্থ হয়তো দুবেলা দুমুঠি খাবলে পাব। কি কলি? কিন্তু দেশখনের প্রগতির পথত আগুয়াই নিবলে দেউতা। লেকচার, বক্তৃতা, মোর পথার নেদেখা পুত্রই মোর ওসরত লেকচার জারি করেছে। হেৰি, হয়নে? আপনি বারো কথাবর ভাল করে নলয়, কিয় সরু বাপে কি বেয়া কামটো করবলে ওলাইছে? তালৈকে যে লোৱাটোক একেবারে ঠাট্টা বিদ্যুপেৰে থকা সরকা করে আছে, পয়সা নভরাকৈ সি সার পাইছে, খেতিত দিব লাগে আর তোমার লাউ খোলাটো করব লাগে। কথা কইছে শুনা হেরা, এই মাটিতে রাসায়নিক সার দিলে কি হয় জানানে? কি হব আর খেতি ভাল হয়? ভাল নহয়, খেতির 12টা বাজে, প্রথমবার খুব ভাল হয়, কিন্তু তারপিছত মাটি ফসফসিয়া হয়ে যায়, সেই মাটি আর শস্য নিদিয়ে। এইটো মানুষের ভুল ধারণা দেউতা, আজিকালি জনাশুনা সরসংখ্যক লোকে সার ব্যবহার করে। আর বহুতে নকরে, বুঝিলি? সেই জনাশুনা সরসংখ্যকত মই নাই, মোর মাটিত সার প্রয়োগ করব নোৱার। কিন্তু সরু বাপুয়ে সারর মিটিংত বক্তৃতা দিয়ার পিছত এটা নিজের খেতিত কি কলা তুমি? হয়নে কি কলা? সরু বাপুয়ে সারর মিটিংত বক্তৃতা দিলে? হরি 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 ঐ হরি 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 হরি। সে কিনো পৃথিবীত কোনেও নকৰা কামটো করলে, তালৈকে একেবারে হরি হরি কই কৃষ্ণই যশোদার আগত মুখ মেলা দি যে মুখখন মেলি দিব লগা হল। এই কৃষি পণ্ডিতক বক্তৃতা দিবলৈ মাতিলে কোনে? হয়নে কোনে? আর সিদিনা সারর মানুষ আহি ঘরের পাতাক মাতি নিছেহি। এতিয়া গাঁৱত বোলে সবরে মুখত কেবল সরু বাপুর নাম, তার বক্তৃতাহে বোলে মনত লাগি যাওয়া হয়েছিল। খুব ভাল কথা, খুব ভাল কথা, মোর লড়াই বক্তৃতা দিব পারিছে, নাম করিব পারিছে, খুব ভাল কথা, তার ভবিষ্যৎ উজ্জ্বল হোক। যিখিনি সার সি অনাইছে তার খেতি যদি ভাল হয়, সেই সার তার মূরতে দিয়া হোক, এই তার সারে চেলেকা মূরত চুলিও গজিব। আর দেউতা আপনি মনে মনে থাক গেলাই। দেউতা থইলালো থইলালো, এতিয়াই পেলা তাক। আপনাকে আরো দেখিছো কথারে বলে কামেরেও নোয়ারা, কামেরেও নোয়ারা, তোমালোকে মাত্র মুখ বজাব পারিবা। থইলালো থইলালো, তোমার হয়েছে? হয়েছে রবা, সোনকাল কর আক। হেরা শুনিছা, দেউতা কত আছে চাই লোৱাচোন, বুড়াই দেখিব লাগিলে হল। আর তুমি মেকআপ শেষ করা। মাজু মাজু, দেউতা মাতিছে, যা এতিয়া যা, একান্ত বাধ্য পুত্রর দরে। মই কিন্তু রই থাকিব নোৱাৰো, দেরি হলে তুমি গলে যাবা, মই হৈ থাকিম। মাজু গৈছো দেউতা। দেউতা দেউতা, এই হেৰি নহয় মাজু। দেউতা, এই তহঁতৰ ডিপাৰ্টমেণ্টত লোহালক্কৰৰ কাম বহুত হয় নহয়? হয় দেউতা। এই পৰি থকা ইস্পাত দুটুকুৰমান আনিব নোৱাৰনে? পাৰিম পাৰিম। এই দুখনমান ভাল দা গঢ়াব লাগিব, এই চুৰিটাৰি কৰি আকৌ আনিব নালাগে। হ'ব হ'ব, মই অনাই দিম। ৰচোন ৰ ৰ ৰ, এই গলিয়েই দেখোন, এফালে যাবলগীয়া আছে দেউতা। রেল ধরে বলে না যাও নহয়ও, শুনছুন শুন কক, চাবি আকো এই ইস্পাত আকো তোর এক নম্বর দুই নম্বর দুই রকমের আছে, আজিকালি আকো একটা বস্তুরে এবিধ নাপাওই নহয়। কি দেশ কি হল, এই ব্রিটিশর দিনত তোর এনেকুয়া নাছিল, এতিয়া কি ঘিউ টেমা বলো কি তেলর বোতল বলো, তাত বিশুদ্ধ খাতি এনেকৈ নেলেখিলে মানুহে নিকিনেই। এইটুইটোৰ প্ৰমাণ নকৰেনে যে বিশুদ্ধৰ লগতে অশুদ্ধ? হেৰা হেৰা, তুমি কেনে ধৰণৰ মানুহ? মানে মোক ওলাবলৈ কৈ তুমি ইয়াত আহি কথা চুবাই আছাহি, মই কি গোটেই নিশাটো বুন্দা পৰি থাকিব নেকি? তুমিও যোৱা নেকি হে বোৱাৰী? হয় দেউতা, এওঁৰ লগৰ অফিচাৰজনৰ ঘৰত নিমন্ত্ৰণ আছে, মোক বৰকৈ মাতিছে। নিমন্ত্ৰণ খাবলৈ এইবোৰ পিছে কি পিন্ধিছা? কাপোৰ কাপোৰ বুলিতো চিনি পাইছো, কিন্তু কি কাপোৰ? এইবোৰ বারে ভোজৰ বহুৰূপী কাপোৰ পিন্ধি বোৱাৰী মানুহ নিমন্ত্ৰণ খাবলৈ যায়নে?
নাই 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 মই এটো মুঠেই পছন্দ নকৰো আপুনিনো পছন্দ কৰে কোনটো দেউতা আপোনাৰ মতে গুটেই পৃথিৱীখন আপোনাৰ পছন্দ অপছন্দ মতে চলিব লাগে মই বুৱাৰী হ'ব পাৰো কিন্তু বান্দি নহয় মোৰ ব্যক্তি স্বাধীনতা বোলা বস্তু এটা আছে ৰিনু তুমি যদি যোৱা বোলা নহলে মই কিন্তু যা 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 উপায় যা যা মেল আৰম্ভ হওঁতে দেখোন ৰাতি পুৱাবগৈ ইতিবখৰে গাঁও বুঢ়া আৰম্ভ কৰা আৰম্ভ এৰা গায়ন বুঢ়া আৰম্ভ কৰা হওক তেতিয়াহ'লে এৰা সোনকালে হ'ব লাগে গাঁও বুঢ়া মোৰ পিত্তটো বৰ বেয়াকে উজাৰ দি আছে সৰহপৰ থাকিবও নোৱাৰিম হাতোলা কৈ থাকা কৈ থাকা এই বাজত থকা বোৰ আই অলপ মনে মনে থাক এয়েহে মই কিন্তু মেল আৰম্ভ কৰিলো আৰু আৰু সতাই অর্থাৎ গাঁওবুড়া কাই ক এতিয়া তোর কি কব লগা আছিল রাইজ মোৰ কবলগীয়া কথা অর্থাৎ ইতিমধ্যে অর্থাৎ সকলোৱে জানিছে আজি কেইদিনমান ধৰি গাঁৱৰ মানুহৰ মাজত অর্থাৎ এটা বু বু বাবা চলি আছে অর্থাৎ তই এহাই কি কথা কলিও হতাই গাঁৱৰ মানুহৰ মাজত বু বু বাবা চলি আছে মানে তই কি এতিয়া ৰাইজৰ বিচাৰ কৰিবি নেকি এৰা কি মাতা মাতা হে গাঁও কবলৈ হলে সাতোলাই ঠিক পইততে ধৰিছে ৰাজহুৱা ভাৱে আমি তোৰ ঘৰৰ কথা আনকি তই মেলনো কিয় গোটাইছ এ তাকো নেজানো নে কি কোৱাহে গায়ন পৰা আৰু তোৰ কবলগীয়া খেই বেকত কৰ সতাই তেনেহলে অর্থাৎ কও রাইজ মোর লড়াটুয়ে রাইজর বান সিঙি অর্থাৎ আজি কিছুদিন ধরি এজনী অজাতি মাইকীত ভজিছে ছি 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 বৰ ঘিন লগা কথা বৰ ঘিন লগা কথা এতিয়া সি ঘৰলৈ উভতি আহিছে মই তাক অর্থাৎ এতিয়াও বৰ ঘৰ পাক ঘৰত প্ৰৱেশ কৰিবলৈ দিয়া নাই হেজাৰ হলেও সি মৰকুচিয়া অর্থাৎ অসুচি হল চুৱনিত সোমাল অর্থাৎ নাই নাই তাক নঙলাকে পাৰ হবলৈ দিব নালাগিছিল সতাই এতিয়া ৰাইজে তাক শুদ্ধ কৰি ললে অর্থাৎ আৰু মোৰ বক্তব্য অর্থাৎ আৰু ৰাইজে এতিয়া নিজ নিজ মন্তব্য বেকত কৰিব লাগে হেৰ ডিম্ব ভুল পিছত আকৌ কবি বুঢ়া মুখায়ে খালে মাৰ মতে এইটো কথাত এইদৰে মেল গোটোৱাৰ কোনো প্ৰয়োজনেই নাছিল তই কি কলি অ ডিম্ব কি কৈছো শুনিলেই নহয় মই কপৰ হলে এইটো কিন্তু বৰ সাংঘাতিক অপৰাধ সমাজৰ নীতি নিয়ম ভংগ কৰি এজনী বিজতৰীয়া তিৰোতাক পতি থৈ সি মহাপাপ আৰ্জিছে এই পাপৰ কাৰণে হতাই পুতেক মূৰ চুলি খুৰাই শাস্ত্ৰ মতে প্ৰায়চিত্ত হ'ব লাগে তুমি দেখোন উচ বিচাই আছা কিবা কোৱা যদি নোকোৱা কিয়হে মই ইতি অৱসৰে কওঁ যে এই লঘু দোষত গুৰুদণ্ড বিধান কৰা উচিত নহয় হতাই পুতেকে ইতি অৱসৰে বিজতৰীয়া তিৰোতা এজনীত পতিত হৈছিল হয় কিন্তু ইতি অৱসৰে সি তাইক ত্যাজ্য কৰিছে গতিকে ইতি অৱসৰে ইতি অৱসৰে কি ইতি অৱসৰে ল'ৰাটোকে ধুই পখালি ৰাইজে তুলি ল'লে ইতি অৱসৰে কামটো ফিনিছ হ'ল নে ইতি অৱসৰে ৰাইজে কি কয় এতিয়া সেই দধিয়ে টিকা দাঙি আছে নহয় কিবা কিয় বাৰু বাৰু সেই বেলেগটোকে ব্যক্ত কৰাচোন আমাৰ মত হ'ল আজিৰ এই বিচাৰত কোনো দৰকাৰ বৰ কথাষাৰ কলি হয়নে
এই বিজতৰিয়া তিৰুতা আনি হতাই পুতেকে আমাৰ গাঁৱত সোমোৱাব। আৰে বৰিতাই, জাতি বিজাতিৰ কথা ইয়াত কোৱা উচিত নহয়। ঐ ঐ ডিম্ব, তহতৰ কাৰণে উচিত নহব পাৰে, আমাৰ কাৰণে কিন্তু এটো উচিত। এই তেতিয়াহ'লে বুঢ়াখিনিয়ে বিচাৰ কৰক। হেৰৌ এই ৰসুলৰ গঠি ধৰ ধৰ হেৰৌ ধৰ ধৰ সেয়া কথা কথা কৈ এটা হবই দেচোন। নহয়, মুখৰ ওপৰত কথা ক'লে নহব নহয়। খুৰাই পৰাচিত কৰাৰ কথাটো এষাৰতে কৰি থোৱা কাম নেকি? পৰাচিত হয় কেতিয়া? তেতিয়া যেতিয়া কোনোবাই পিতৃ মাতৃ গুৰুজনক হত্যা কৰে, সংবাদ কৰে, তেতিয়া ই তেনেকুৱা কিবা কাম কৰিছে নেকি? কৰিছে যদি তাক পৰাজিত কৰক, আমি মানি লম। নহয় ৰাইজ, এই ৰাইজে হতাইকাই ল'ৰাটোৰ কথা ভাবিছে, সি গাঁৱৰ ল'ৰাৰ কাৰণে তাক উদ্ধাৰ কৰি সমাজলৈ তুলিবলৈ বিচাৰিছে, কিন্তু সেই ছোৱালীজনীৰ কথা কিয় ভবা নাই? তাই তেজমঙৰ মানুহ নহয়, তাইৰ এটা জীৱন, তাইৰ ভৱিষ্যত বোলা কথা এটা নাই। কাইলৈ যদি সেই ছোৱালীজনীয়ে আত্মহত্যা কৰে, মই বাৰু আইন চাইনৰ কথা এইবোৰ বাদেই দিলো, সেই পাপে ৰাইজকো নুচুব লাগিব। জাত কোলোৱাৰ কথা অৰ্থাৎ মই খুব ধৰা নাই ডিম্ব, কিন্তু সেই ছোৱালীজনী যে বদনামী, তাই যে চৰিত্ৰহীনা, এটা কথা নহয়, তাই যদি বদনামী হয় তেতিয়াহলে তোৰ ল'ৰা কি? তোৰ ল'ৰা কি? পৰাচিত কৰিলে তোৰ ল'ৰা যদি শুদ্ধ হব পাৰে, তেতিয়াহলে সেই ছোৱালীজনী কিয় হব নোৱাৰিব? ডিম্ব, তই কি এখন কেঁচাৰী ঘৰ পাইছ নেকি? আৰু তই গল ফুলাই ফুলাই কি পইণ্ট দেখুৱাবলৈ বা মুকিলটো ওলালিহি? অ' পানী এচাটি মাৰিলে ল'ৰা শুদ্ধ হয়, কিন্তু ছোৱালী ছোৱালী বুঝছ? শুদ্ধ নহয়, মই কোৱা কথা নহয়, শাস্ত্ৰই কৈছে। কি গল, কি হল হে গাঁও বুঢ়া, জলকা মাৰি আছা কিয়? কোৱা, উত্তৰ কৰা। মানে নিজৰটো কলা আৰু অন্যৰটো বোকা। এক কথা দুইটাই সঁচা, এক গতিকে এই সেয়ে মিলাই মাজতে ধৰি কিবা এটা ৰায় হলে মিটিৰো ৰয় চাউলো সিজে নে কি কোৱা হে গায়ন বৰা? তোমালোকে কোৱা কি কৈ থাকা, মোৰ পিতৃয়ে বৰ বেয়াকে উজাৰ দি আছে হে। ক'ব লাগে, ক'ব লাগে, এতিয়া পেটৰ কথা পেটতে ৰাখি ৰায় হৈ যোৱাৰ পিছত ঘৰে ঘৰে গুজগুজীয়া মেল বহিব নালাগে নহয়। অৱসৰে সতাই ল'ৰাই যিহেতুকে মাইকীজনী বৰ্জন কৰিলে, গতিকে ইতি অৱসৰে তাইৰ কথাও ৰাইজে চিন্তা নকৰাই ভাল। ভাল কথা কৈছা দেই উমাকান্ত, মই চিন্তা কৰিহে কওঁ খাতুলা। তেনেহলে সেয়ে মিলাই এজনে ৰায় এটা উত্থাপন কৰক খাতুলা। আগতে আনবোৰে ৰায় দি লগহে গাঁওবুঢ়া। ইতি অৱসৰে সতায়ে চাহ পানী এটোপা মানে আগবঢ়াবলৈ মানস হ'ল। কি ক'লি? আলোচনাও চলি থাকক, ইতি অৱসৰে চাহ পানীও। সেইটো কেনেকৈ হ'ব হে উমাকান্ত? নহ'ব, বিচাৰৰ ৰায় বাহিৰ নোহোৱা পৰ্যন্ত সতাই ঘৰ চোৱা। কি কয় ৰাইজ, চোৱা ঘৰত আমি চাহ পানী খাম নে? যদি বিচাৰত এইটো ৰায় হয় যে সতাই পুতেক নিৰ্দোষী, তেতিয়া অকল চাহ কিয়, হে ৰুটি পিঠা উঠাবা। কিন্তু সেইটোতো সম্ভৱপৰ নহয়, এইটো জল জল পট পটকৈ ওলাই আছে যে সতাই পুতেকে এজনী বাজে বদনামী তিৰোতাত পতি ধোৱাটো সত্য। সতাই নিজ মুখে সেই কথাটো প্ৰকট কৰিছে। এতেকে সতাইৰ পুতেকে চুলিদাৰি খুৰাই নাম প্ৰসংগ কৰি ৰাইজক ভোজ ভাত এটা দি প্ৰায়চিত্ত নহয় মানে কি কৰিলে? মানে তেনে একো নাই, আমাৰ কথা ল'ৰাই দুটা অপৰাধ কৰিছে। প্ৰথমতে ৰাইজে তাক ধৰিছে বুলি সি এখন ৰাইজক জগৰীয়া কৰিছে, তাৰ কাৰণে তাৰ দণ্ড হ'ব লাগে। ৰাইজৰ আগত সি আঁঠু লৈ ক্ষমা খুজিব লাগিব। কিন্তু ডিম্বতৰ ৰাইজ কথা কৈছে, দ্বিতীয়তে সি বেয়া ছোৱালী বুলি জানিও এজনী তিৰোতা ৰাখি এতিয়া নিজে উদ্ধাৰ হবলৈ তাইক এৰি থৈ আহিছে, গতিকে তাৰ পৰিণাম স্বৰূপে ছোৱালী আনিব লাগে। ছোৱালী আনিব লাগে মানে
তই গাৰ বলৰে কলে হব নে ও চি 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 আৰু এজনী বিজতৰিয়া তিৰুতা আনিলে এইখন সমাজ সমাজ হৈ থাকিব নে হে ৰাগা বুঢ়া হে ৰাগা নপৰা মাতা এতিয়া কি মাতা হেৰ ডিম্ব কি ছোৱালী আনক নীতিমতে বিয়া পাত সেই বিয়া কোনে খাব সেই বিয়া কোনে খাব অ তহঁতে খাবি ঠিক আছে তেনেহলে ৰাই হৈ গল হেৰ বলো নগেন এ বিৰ উঠ উঠ বল হে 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 খাতলা ৰবা হে ৰবা এ এ বুলি বলে আৰু কিটো থাকিল হে গাঁও বুঢ়া হে হেৰা ডিম্ব দধিহঁতে অজাতি ছোৱালী আনি বিয়া পাতিলে এ ৰাইজে বিয়া খালে নিষ্পত্তি হে এই বলক আমাৰ তুমি জনা বুজা মানুহ মই সকলো বুজো হে গায়ন বৰা এইখন সমাজত গ্ৰুপিং আছে জ্ঞাতিয়ে জ্ঞাতিৰ পিনে টানিছে এই যাৰ ঘৰত ঘুণ আছে এই সিহঁতে সতাই পুতেকক ৰেহাই দি নিজৰ নিজৰ কলংক ঢাকিবলৈ ওলাইছে কি অৱসৰে সাতোলা তুমি এইটো খোজ মোকেই মই কি অৱসৰে মানে গুৰু গোসাঁই নামানো দেই কি অৱসৰে সাতোলা থাকিলে তাত খাৱনি কৰিলে চিট চিটাবই হে তই মোৰ তিনি চিঙ হাতী লাগি পৰিয়ালত কি অৱসৰ উমাকান্ত পৰিয়ালত ধৰি কথা নকবি গাহৰিৰ গঁৰাল নহয় মোৰ ঘৰত কৰ পৰা কোনে আহি পেট পেলাই থাকেহি এই মই লেখ দিব লাগে নে লেখ দিব লাগে নে এইবোৰ কথা অইন গাঁৱৰ মানুহে জানিলে বাৰু নাক কটা নাযাব নে মোক কিয় কৈছাহে গাঁও বুঢ়া হে উমাকান্তক কোৱা এইখন সমাজত যেতিয়া জাত কুলৰ বাট বিচাৰ নোহোৱা হ'ল অপৰাচিতৰ প্ৰশ্ন নোহোৱা হ'ল হে উঠ চেপিলে গাখীৰ ওলোৱা ফুকলীয়া ল'ৰায়ো যেতিয়া ৰাই দিব পৰা হ'ল এইখন সমাজ মোক নালাগে এৰা গাঁও বুঢ়া সমাজ লাগে কেলেহে খাবলৈ এৰা খোৱা মানুহ মই বহুত পাম বুজিছা এই বগা ভাত দেখিলে তোমাৰ হেৰিয়াৰ অকাল নাই এইখন সমাজে তাকে তাকে লৈ বান ছিঙি গোবৰে জাবৰে খাই থাকক হয় বিৰহু উঠ আমাৰ বল আজিৰ পৰা খেল আপুনি ধৰা ভৰচালে কি থাকিব যাওক মূঢ়াটো পাৰি বহি থাক সেইখিনি পাই মই বুজা নাই বহি থাক মূঢ়া পাৰি পদূলি মুখত বহি থাক বহি থাকিম কিন্তু খবৰদাৰ মিটিঙৰ পৰা অহা মানুহ কোনোবা এইফালে সোমাব খুজিলে কৈ দিবি মোৰ ঘৰৰ নঙলা বাদুলিৰ বাবে বন্ধ বাদুলি বাদুলি আগতে নঙলা খুলি কেলে প্ৰশ্ন নকৰিবি কাম কৰি যাবি আকৌ মোৰ নঙলাই দি সোমাবলৈ নিদিবি আকৌ কাৰোবাৰ লগত লাগিল হব পাই প্ৰশ্ন নকৰিবা জহন্নামে গ'ল ৰহাতলে গ'ল কলিকাল কলিকাল দুৰ্ঘুৰ কলিকাল দুৰ্ঘুৰ কলিকাল কেনিবা ওলাই গ'লেই লেঠা লগাই আহিব হেৰি হয়নে আজি বা ক'ত কি কৰি আহিল হেৰা ভাগ্যৰ বলতেই ঘৃণাই সাতোলাৰ দৰে স্বামী পালা ভাগ্যৰ বলত এই গাঁওখনে ঘৃণাই সাতোলাৰ দৰে মানুহ পালে
আর দুর্ভাগ্যর বলতে ঘৃণায় হাতোলা অসময়ত জন্ম ললে। হাই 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 হাই, হে কৃষ্ণ কৃষ্ণ প্রভু, পতিত পাবন হরি, পতিত পাবন এ পতিতক নাতারিলে নাম কি কারণ, পতিত পাবন হরি, পতিত পাবন এ পতিতক নাতারিলে নাম কি কারণ, পতিতক নাতারিলে নাম কি কারণ। শ্রোতা হব, ঘৃণাই খাতুলার চতুর্থ খণ্ড এই মানে সমাপ্ত হইল। তরুণ শইকীয়া রচিত এলানি নাটক ঘৃণাই খাতুলার ইতিবৃত্তর চতুর্থ খণ্ড শুনিলে। বিভিন্ন চরিত্রত আছিল গেলাই, তরুণ শর্মা, সরুবাবু তিলেন দাস, রিনু মাজু বুয়ারী, মঞ্জুলা শইকীয়া, কন্দর্প ধীরেন শর্মা, ডিম্ব অবনী বরা, উমাকান্ত ইন্দ্রবনিয়া, গাঁওবুড়া ললিত মহন্ত, গায়ন বরা তারিণী হাজরিকা, হতাই দুলাল শর্মা, দধি জিতেন দাস, হাতুলানি বীণা প্রসাদ আর নাম ভূমিকাত দিলীপ শর্মা। নাটকের প্রযোজনা নীলু চক্রবর্তীর। এই নাটকের পঞ্চম খণ্ড শুনবলে পাব অহা দেওবারে এই একে সময়তে।